ভাৰতে 100 কোটি টিকাকৰণৰ লক্ষ্যত উপনীত হোৱাৰ সফলতাই বিশ্বৰ সন্মুখত ইতিহাস ৰচনা কৰিলে। টিকাৰ 100 কোটি সংখ্যক পালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত প্ৰদান কৰা হ'ল। কৰোনাৰ বিৰুদ্ধে যুঁজখনত এই লক্ষ্যত সফল হোৱাৰ বাবে বিশ্ব স্বাস্থ্য সংস্থায়ো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জনাইছে অভিনন্দন। বিশ্বৰ সৰ্ববৃহৎ অভিযানৰ সৰ্ববৃহৎ অভিলেখ 100 কোটিৰ অতিক্ৰম কৰিলে টিকাকৰণৰ পৰিসংখ্যাই 279 দিনত ভাৰতে লাভ কৰিলে বৃহৎ সফলতা WHOয়ে ভাৰতক জনাইছে অভিনন্দন। ইয়া ভাৰতক গৌৰৱান্বিত কৰা এখন ছবি। দেশত কৰোনাৰ 100 কোটি নম্বৰ টিকাটো দিল্লীৰ RML হস্পিটেলত বাৰাণসীৰ এই দিব্যাংগজনক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত প্ৰদান কৰা হ'ল। কৰোনাৰ টিকাৰ 100 কোটিৰ ড'জ স্পৰ্শ কৰাৰ লগে লগে টিকাকৰণৰ পৰিসংখ্যাই 100 কোটিৰ ঘৰ পাৰ কৰিলে। বিশ্বৰ সৰ্ববৃহৎ টিকাকৰণ অভিযানে এক অভিলেখ ৰচনা কৰিলে। 21 অক্টোবৰ 2021 কা এই দিন ইতিহাস মে দৰ্জ হ গয়া হে। ভাৰত নে अब से कुछ दूर पहले ही 100 करोड़ वैक्सीन डोज का आंकड़ा पार कर लिया है। বৃহস্পতিবাৰে পুৱাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টীকাকৰণৰ পৰ্যবেক্ষণ কৰিবলৈ দিল্লীৰ ৰাম মনোহৰ লোহিয়া হস্পিটেলত প্ৰৱেশ কৰে। হস্পিটেলত প্ৰধানমন্ত্ৰীগৰাকীয়ে স্বাস্থ্যকৰ্মীসকলৰ সৈতে মত বিনিময় কৰি টীকাকৰণৰ তথ্যৰ বুজ লয় আৰু তাৰ পিছতেই সেই কোঠাটোত প্ৰৱেশ কৰে য'ত টীকা প্ৰদান কৰি থকা হৈছিল। ইয়াত যিগৰাকী ব্যক্তিক টীকা প্ৰদান কৰা হৈছে তেওঁৰ সংযোগ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সংসদীয় সমষ্টি বাৰাণসীৰ বাসিন্দা। आपके जितने स्टूडेंट्स हैं उनके गार्डियन उनके परिवार में कोई सीनियर व्यक्ति बाकी है तो आपकी कोशिश होनी चाहिए कि आपके स्कूल के सभी बच्चों के माँ बाप उनका वैक्सीनेशन हो जाए। দেশে লাভ কৰা এই বৃহৎ সফলতাৰ বাবে WHOয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসা কৰে। WHOৰ মহানিৰ্দেশকে টুইটযোগে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বৈজ্ঞানিক স্বাস্থ্যকৰ্মীসকলক ভাৰতৰ জনসাধাৰণক কোভিড-19ৰ পৰা ৰক্ষা কৰিবলৈ আৰু টীকাৰ সমতামূলক বিতৰণৰ লক্ষ্যত উপনীত হোৱাৰ বাবে অভিনন্দন। দেশত 16 জানুৱাৰীত বিশ্বৰ সৰ্ববৃহৎ টীকাকৰণ অভিযান শুভাৰম্ভ কৰা হৈছিল। তেতিয়াৰ পৰা ক্ৰমাগতভাৱে কঠোৰ পৰিশ্ৰমৰ বাবে ভাৰতে টীকাকৰণৰ ক্ষেত্ৰত মহা অভিলেখ গঢ়িবলৈ সক্ষম হ'ল। 100 কোটিৰ ঘৰ অতিক্ৰম কৰা এই অভিযানক 100% সম্পূৰ্ণ কৰিবলৈ এতিয়াও কিছু বাকী আছে আৰু সেয়া তেতিয়াই সম্ভৱ হ'ব যেতিয়া মানুহে নিজেই আগবাঢ়ি আহিব টীকা গ্ৰহণ কৰিবলৈ। ব্যুৰো ৰিপৰ্ট, News18 নেটৱৰ্ক। Kalaga, kuzara, kalaga, kuzara.